হেল্ল' ষ্টুডেণ্ট, ভালেই আছানে সকলোৱে? আচ্ছা, লেচন নম্বৰ 7 পঢ়ি কেনেকুৱা পালা বাৰু? ভাল লাগিছে হয়নে? নিশ্চয় বুজি পাইছা সকলোৱে। আৰু আজি মই ষ্টাৰ্ট কৰিব গৈ আছোঁ আমাৰ লেচন নম্বৰ 8 বোলা। আৰু আজি আমাৰ আত্মীৰ নাম হৈছে কি? হস্ব উকাৰ ৰোগ, হয়নে? হস্ব উকাৰ অৰ্ণৰ ফলত বহে। এয়া চোৱা, তোমালোকে দেখা পাইছা হস্ব উকাৰ, চোৱা ফলত হয়নে? ইয়াতেও বহা নাই, ইয়াতেও বহা নাই, ফলত বহিছে হয়নে? কিন্তু হ ৰ আলিপ্য হ আৰু হত হস্বকাৰ ৰোগ হ'লে বৰ্ণটোৰ আকৃতি সলনি হয়। এয়া চোৱা, ইয়াৰ কিন্তু ফলত নাই হয়নে, মাজত আছে, ইয়াৰে ওপৰত আছে, ইয়াৰে মাজত আছে আৰু ইয়াতেও মাজত আছে, হয়নে? মানে ইয়াৰ আকৃতি সলনি হৈছে। নিশ্চয় বুজি পাইছা তোমালোকে। এতিয়া চোৱা ইয়াতে কি লিখা আছে, অযোগ হস্বক সদ হস্বকাৰে হু, হয়নে? এইটো তোমালোকে জানাই কেনেকৈ লিখি লিখিব লাগিব। ইয়াত চোৱা, ফাৰ্ষ্টতে এনেকৈ এডাল আঁচ টানিবা, তাৰপিছত এনেকৈ ক লিখিবা আৰু হস্বকাত দিবা, হয়নে? তাৰপিছত ইয়াতে চোৱা, ৰ যোগ হস্বৌ, এইটোৰ আকৃতিটো সলনি হৈছে, হয়নে? আৰু এইটো কেনেকৈ লিখিবা? এনেকৈ দিবা প্ৰথমতে, তাৰপিছত এনেকৈ দিবা ৰদ হস্বকাৰে ৰু, হ যোগ হস্বৌ সদ হস্বকাৰে হু। ফাৰ্ষ্টতে এনেকৈ লিখিবা, এনেকৈ দিবা আৰু এনেকৈ সদ হস্বকাৰে হু, হ যোগ হস্বৌ সদ হস্বকাৰে হু। এনেকৈ লিখিবা, এনেকৈ দিবা আৰু এনেকৈ। নিশ্চয় বুজি পাইছা সকলোৱে, হয়নে? আলিপ্য হ যোগ হস্বৌ আলিপ্য সদ হস্বকাৰে হু, এইটো এইটোৰ নিচিনা একেই হ'ব। এয়া চাবা, এনেকৈ তোমালোকে লিখিব লাগিব। নিশ্চয় বুজি পাইছা হয়নে সকলোৱে? প্ৰথম হ সদ হস্বকাৰে হু। চকু, চকু হৈছে শৰীৰৰ এটা অংগ আৰু ইয়াৰ সহায়ত আমি দেখা পাওঁ। মধুস্বকাৰে মুখ, হ মুখ, মুখো আমাৰ শৰীৰৰ এটা অংগ, ইয়াৰ দ্বাৰা আমি আহাৰ খাওঁ আৰু কথা কওঁ। আ লধুস্বকাৰে লু, আলু, আলু হৈছে এবিধ পাচলি। হ প্ৰথম চত হস্বকাৰে চু, কচু, আৰু কচুও এবিধ পাচলি। হ লধুস্বকাৰে ৰোগ, সৰু, সৰু হৈছে এবিধ চাৰিঠেঙীয়া জন্তু আৰু সৰুৱে আমাক গাখীৰ দিয়ে। হ সদস্যকাৰে হু, পহু, পহু এবিধ চাৰিঠেঙীয়া জন্তু, হৰিণা পহু, শহা পহু ইত্যাদি। ম সদস্যকাৰে হু, মগু, মগু হৈছে এবিধ গোটা সৰু মাহ। প্ৰথম শতাকাৰে চা সদস্যকাৰে গু, ছাগু, আৰু ছাগু হৈছে এবিধ খোৱা খাদ্য। শতাকাৰে মা, কুইণ্টিয়া নদস্যকাৰে নো, হ মানুহ, মানুহ মানে হৈছে মনুষ্য জাতি। সদস্যকাৰে পু, ৰ মূৰ্ধন্য নদস্যকাৰে নি, পুৰণি, আৰু পুৰণি মানে হৈছে আগৰ বা অতীতৰ। মধুস্বকাৰে মু, সদস্যকাৰে কু, কুইণ্টিয়াত হতাকাৰে আ, মুকুতা, আৰু মুকুতা হৈছে শামুকৰ পেটৰ পৰা ওলোৱা এটা ৰত্ন। সৰ্গীয়া যত হস্বকাৰে হু, কুইণ্টিয়া নদস্বকাৰে নু, হতাকাৰে আ, জুনুকা, আৰু আৰু জুনুকা হৈছে এটা খাদ্য। প্ৰথম চত হস্বকাৰে চু, সদস্যকাৰে পু, দীৰ্ঘকাৰে ৰি, সুপুৰি, আৰু সুপুৰি মানে হৈছে পাৰা বা খণ্ড। সদস্যকাৰে পু, সদস্যকাৰে পু, দীৰ্ঘকাৰে ৰি, পুখুৰী, আৰু পুখুৰী পানীৰ কাৰণে খণ্ডা হয়, ইয়াত মাছো থাকে। শুৱনি, আলিপ্য সদস্যকাৰে সু, ৱাবত মিণ্টিয়া নদস্যকাৰে নি, শুৱনি, শুৱনি মানে হৈছে কি, ধুনীয়া। ইণ্টিয়াত হস্বকাৰে হু, ৱাব ৰদিক হৈকাৰে ৰি,
थुवरी आरु थुवरी माने होइसे कि थुवार रखिया माने हेटमेन खमुठिरा हिंदिया हरसुकारी हु म हिंदिया थ थसुकारी थि रताकारी रा खमुठिरा खमुठिरा होइसे एबिट हल ऑरेंज थुपोडिया हिंदिया ड हसुकारी थु ह र दीर्घकारी रि उन्दिष्ट यताकारी आ थुपोडिया आरो थुपोडिया माने होइसे कि दिनर माजर समयखिनि हुआ हुई उठी चकुमुख हुबा अच्छा तुमालोके बारे रातिपुवा हुई उठी कि करा आगते भात खुआ निकि नखुआ हैने रातिपुवा हुई उठी आगते कि करा मुख धुआ हैने हेइटुवे कइसे जे रातिपुवा हुई उठी आगते कि करिबो लागे मुख धुबो लागे चकु धुबो लागे हैने हाँ ब्राश करिब लागे यस तो रातिपुवा हुई उठी सदा कि करिबा चकु मुख धुबा हय सागर एटा पुरनी आंगर पुखुरी आरु हय सागर होइसे एटा पुखुरी नाम एई पुखुरीतु बहुत पुरनी लगते आंगरो पदुम फुल आनित हय एसुआ एतु पदुम फुल हयने हाँ आरु एतु होइसे कत आनित होइसे हयने नहय हेते कइसे उ मुइया हुइकुरा बर आरामर हु मा होइसे ठंडार एटा मा आरु एतिया आमार ठंडा लागे हयने बहुत आरु ठंडा लागिले आमार एकुरा जदि आमी हुइ पाउ ভাল লাগে ন হাতে কি ভৰিয়ে কি আৰাম লাগে হয়নে সেইটোৱে কৈছে বিহু অসমৰ জাতীয় উৎসৱ আৰু তোমালোকে সকলোৱে নিশ্চয় জানাই যে বিহু আমাৰ জাতীয় উৎসৱ হয়নে নহয় আচ্ছা বিহু কেই প্ৰকাৰৰ বাৰু য়েছ তিনি প্ৰকাৰৰ বিহু তিনি প্ৰকাৰৰ ৰঙালী বিহু আৰু ভোগালী বিহু বা মাঘ বিহু চুবুৰীয়াৰ লগত মিলিজুলি থাকিবা চুবুৰীয়া মানে হৈছে নেইবাৰ্ছ আৰু ইয়াতে এইটোৱে কৈছে যে আমাৰ ওচৰ পাজৰত থকা মানুহৰ লগত আমাক সদায় মিলিজুলি থাকিব কৈছে চাহ বাগানত ঝুমুৰ নাচে চাহ বাগান মানে হৈছে টি গাৰ্ডেন আৰু তাত এই নৃত্যটো নাচে ঝুমুৰ হৈছে এটা নৃত্যৰ নাম এয়া চোৱা ইয়াতে ইয়াতে কিছুমান কুৱেশ্যন আনচাৰ দিয়া আছে হয়নে এইটো তোমালোকে মেটচিং কৰিব লাগিব মিলাব লাগিব খালী ঠাই পূৰণ মই আগতেও কৈছোঁ আৰু আজিও কওঁ যে হেণ্ড ৰাইটিং একদম নীট এণ্ড ক্লিন কৰিবা হা ধুনীয়াকৈ লিখিবা ইয়াতে চোৱা এইখিনি এনেকৈ লিখিবা তোমালোকে আৰু ইয়াতে কি আছে হাতৰ আখৰ মানে হৈছে কি জানা হেণ্ড ৰাইটিং আৰু ইয়াতে যেনেকৈ লিখা আছে ঠিক এনেকৈ তুমি ইয়াতে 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 চবতে লিখিব লাগিব আচ্ছা মই দেখাই দি আছোঁ হা কেনেকৈ লিখিবা ৰবা এনেকৈ লিখিবা ধুনীয়াকৈ হা বিহু অসমৰ জাতীয় উৎসৱ এনেকৈ ধুনীয়াকৈ কমপ্লিট কৰিবা এইটো ইয়াতেও লিখিবা আৰু ইয়াতেও লিখিবা এয়া চোৱা মই লিখিছোঁ ইয়াতে তোমালোকে নিশ্চয় দেখা পাইছাই হয়নে এনেকুৱাকৈ তোমালোকে মই দি দিম নোটছখিনি আৰু তোমালোকে চাই পিনে এনেকৈ লিখি ল'বা হা ঠিক আছে আৰু আজিলৈ এইখিনিয়ে আমি আমাৰ নেক্সট ক্লাছত নেক্সট চেপ্টাৰ ষ্টাৰ্ট কৰিম তোমালোকে ভালকৈ লিখিবা পঢ়িবা ঘৰত ভালকৈ টেক কেয়াৰ বাই বাই